করে বা নকরে মই তেওঁৰ পত্নী আৰু এই সময়ত মোৰ স্বামী জীৱন মৰণৰ লগত যুঁজি আছে। তেওঁৰ বাবে তই প্ৰাৰ্থনা কৰিব নোৱাৰ নকৰিবি, কিন্তু মৃত্যুৰ কামনা নকৰিবি। মোৰ জোৱাইৰ অৱস্থাটো কেনে? যদি একেবাৰে সাধাৰণ ভাষাত কওঁ, তেওঁৰ অৰ্গেনবোৰে ৰেছপণ্ড কৰা বন্ধ কৰি দিছে। কণ্ডিশ্যন বহুত ক্ৰিটিকেল, জীয়াই থকাৰ আশা নাই বুলিয়ে ক'ব পাৰি। তথাপিও আমাৰ ফালৰ পৰা যিমান পাৰোঁ চেষ্টা কৰিম। 10%হে চান্স আছে জীয়াই থকাৰ। হঠাৎ যে কি হৈ গ'ল, মোৰ যে ইমান টেনশ্যন হৈছে। সঁচাই মিছাই ইহঁতৰ ঘৰৰ বোৱাৰী হৈ আহিলোঁ আৰু আজি এইটো ঘটনা ঘটিব লাগেনে? অঁ শুনচোন, মই তোক অকণমান দেৰিকৈ ফোন কৰি আছোঁ। তন্ময়, ডক্টৰে কি ক'লে? নোকোৱা কিয়? কি হৈছে তন্ময়? দাদাৰ অৱস্থা বেয়া, কোন মুহূৰ্তত কি হয় একো ঠিক নাই। যদি দাদাৰ কিবা এটা হয় আমাৰ কি হ'ব? দাদাৰ একো নহয়, চব ঠিক হৈ যাব। যদিও সি মোৰ নিজৰ দাদা নাছিল, আজিলৈকে কিন্তু কেতিয়াও সি মোক সেইটো অনুভৱ হ'ব দিয়া নাছিল। নিজৰ ভাইটিৰ দৰে মোক মৰম কৰিছিল, কিন্তু কিন্তু মইহে মাজে মাজে তাক খং কৰিছিলোঁ, নিজৰ দাদা নহয় বুলি কৈছিলোঁ। তুমি কিয় গুচি আহিলা তন্ময়? এইখিনি সময়ত তুমি দাদাৰ ওচৰতে থাকিব লাগিছিল। মই আহিব বিচৰা নাছিলোঁ শিখা, বৌৱে জোৰকৈ পঠিয়াইছে, কৈছে এইখন ঘৰত তোমাৰ প্ৰথম দিন আৰু তোমাক অকলে থাকিবলৈ দিয়াটো উচিত নহয়। তেওঁৰ ইমান বিপদৰ সময়ত বৌৱে আমাৰ কথা কেনেকৈ চিন্তা কৰিছে চোৱাচোন। বৌজনী বৰ ভাল শিখা, যদি দাদাৰ কিবা এটা হৈ যায় বৰ কি হ'ব বাৰু? পাহাৰী, মই কফি দুকাপ লৈ আহোঁ। এক্সকিউজ মি দৰ্শনা, আপোনাৰ নাম নেকি? নহয়, কিয়? পেচেণ্টৰ মুখত দৰ্শনাৰ নামটো বহুতবাৰ শুনিছোঁ। আপুনি তেখেতক মাতি দিয়ক, হয়তো পেচেণ্টে তেখেতকে চাবলৈ বিচাৰিছে। Thank you.
হেল্ল' হেল্ল' দৰ্শনা, মই পাহাৰীয়ে কৈছোঁ। কৌৰৱৰ কথা নিশ্চয় গম পাইছে। হয়তো আৰু বেছি সময় নাই গৌৰৱৰ। তোমাৰ নাম বাৰে বাৰে লৈ আছে, এবাৰ আহি চাই যোৱাহি। চিন্তা নকৰিবা, এইখিনি মুহূৰ্তত গৌৰৱৰ ঘৰৰ কোনো মানুহেই নাই। আহিব পাৰিবা তুমি, কেৱল পলম নকৰিবা দেই। ঘৰলৈ নতুন বোৱাৰী এজনী আহিছে। বিয়াখন যেনেকৈ নহওক কিয়, তাইটো আমাৰ ঘৰৰে বোৱাৰী। তোৰ ঘৈণীয়েৰক অকলে এৰি দি মই হস্পিটেলত বহি থাকিব লাগিছিল নেকি? তাই খোৱা বোৱাৰ দায়িত্ববোৰ কোনে ল'লেহেঁতেন? হস্পিটেলৰ পৰা খবৰ আহিছে গৌৰৱৰ বচাৰ আশা বহুত কম। হয়তো মোৰ জীৱনৰ বেয়া সময়বোৰ অতি শীঘ্ৰেই সমাপ্ত হ'ব। তাৰ পাছত এইখন ঘৰৰ সকলোবোৰৰ সা সম্পত্তিৰ মালিক মোৰ ল'ৰা তন্ময় হ'ব। ক'লৈ যাওঁ? মৃত্যুৰ দুৱাৰদলিত ৰৈ থকা তোৰ সেই প্ৰেমিকক অন্তিমবাৰৰ বাবে এবাৰ চাবলৈ যাওঁ নহয়? যা যা, মই ইমানো নিষ্ঠুৰ মানুহ নহয় যে এনেকুৱা এটা সময়ত মই তোক বাধা দিম। এক মিনিট, যোৱাৰ আগতে তই এইখনত চাইন কৰি থৈহে যাব পাৰিবি। মোক ডিভোৰ্চ দিহে তই তাক লগ কৰিবলৈ যাব পাৰিবি। প্ৰথমে তই মোৰ লগত সম্পৰ্ক ত্যাগ কৰ, তাৰপিছত তই মুক্ত। ভালদৰে ভাবি চাবি, সিদ্ধান্ত এটা লোৱাৰ আগতে ভালদৰে ভাবি চাবি। গৌৰৱৰটো ঘৈণীয়েক আছে আৰু তাতে সি আজি মৰো কাইলৈ মৰো এনেকুৱা হৈ আছে। মৃত্যুৰ দুৱাৰদলিত সি যদি মৰি থাকে তই একোৱে নাপাবি। না তাৰ হৈ থাকিব পাৰিবি, না মোৰ হৈ থাকিব পাৰিবি। Thank you.
তন্ময় তই কালিৰ পৰা একোৱে খোৱা নাই মই মাছ বনাইছো গা পা ধুই আগে যা মই ভাত বাঢ়ো মা তোমাৰ হৈছে কি দাদাৰ এনেকুৱা এটা অৱস্থা আৰু তুমি ইয়াত মাছ ভাতৰ কথা কৈ আছা তুমি যে দাদাৰ এবাৰো খবৰ ল'বলৈ যোৱা নাই কিয় তহঁতে গৈছ নহয় হ'ব দে মই কিবা এটা কৈ আছো মা মা ময়ো যদি কেতিয়াবা এক্সিডেণ্ট হৈ হস্পিটেলত পৰি থাকোঁ তুমি কি এনেকুৱাই কৰিবা নেকি তন্ময় কি কথা কৈছ এইবোৰ তই চা তন্ময় গৌৰৱ আৰু তই দুয়ো মোৰ মৰমৰ গৌৰৱৰ বাবে মই কষ্ট পাইছোঁ কিন্তু মই মাক যে কেৱল এজন সন্তানৰ বাবে ভাবিলে কেনেকৈ হ'ব ঘৰলৈ নতুন বোৱাৰী এজনী আহিছে বিয়াখন যেনেকৈ নহওক কিয় তাইটো আমাৰ ঘৰৰে বোৱাৰী তোৰ ঘৈণীয়েৰক অকলে এৰি দি মই হস্পিটেলত বহি থাকিব লাগিছিল নেকি তাইক খোৱা বোৱাৰ দায়িত্ববোৰ কোনে ল'লেহেঁতেন প্ৰথম দিনাই মই কি বোৱাৰীক অকলে এৰি থৈ যাব লাগিছিল নেকি যা বোৱাৰীক মাত গৈ ভাতকেইটা দুয়োটাই খাই ল চিন্তা কিহৰ আকৌ পাহাৰীৰ এখন হস্পিটেলত আছেই তই তোৰ চিন্তা কৰ নতুনকৈ বিয়া কৰাইছ তাইক অকণমান সময় দে বেচেৰীজনী কালিৰে পৰা বৰ দুখত আছে যা তই তাইৰ ওচৰলৈ যা মুখ হাত ধুই দুয়োটাই আহি যাবি হ'ব দিয়া মা মই মৰাৰ পিছত তই আৰু বেলেগৰ লগত বিয়া বাৰু হোৱাৰ কথা চিন্তা নকৰিবি তই মোৰেই মই তোৰেই তোৰ জীৱনৰ একমাত্ৰ পুৰুষজন হৈছো মই নকৰিবি দৰ্শনা মানুহ হিচাপে জন্ম লৈছে যেতিয়া এদিনটো মৰিবই লাগিব আজি গৌৰৱ মৰিব কাইলৈ হয়তো মই মৰি থাকিম সকলো মানুহ এদিন মৰিবই লাগিব কেৱল কিছুমান মানুহ বহুত কম আয়ুস লৈ আহে অ' পৃথিৱীখনলৈ চিন্তা কিয় কৰিছ মই মৰাৰ পিছতো তই ভালদৰে থাকিব পাৰিবি আমাৰ সন্তানটো থাকিব নহয় তোৰ লগত তোৰ জীৱনটো তাৰ নামতে হৈ পৰিব মই মৰাৰ পিছত তই আৰু বেলেগৰ লগত বিয়া বাৰু হোৱাৰ কথা চিন্তা নকৰিবি তই মোৰেই মই তোৰেই তোৰ জীৱনৰ একমাত্ৰ পুৰুষজন হৈছো মই মই মৰাৰ পিছতো মই তোৰ লগত থাকিম বুজিলি নে হ'ব বন্ধ কৰ এতিয়া নোৱাৰ কান্দিব তই গৌৰৱৰ কাৰণে তই কেৱল মোৰ নামতহে চকু পানী টুকিব লাগিব মই মৰি গ'লে এনেকৈ চকু পানী টুকিবি বুজি পাইছ কৈছোনে বন্ধ কৰ